নমস্কাৰ আজি মই VST ইউজ কৰি পেলাই এটা বিহু ঢোল আমি কেনেকৈ প্ৰগ্ৰেমিং কৰিব পাৰোঁ তাকে দেখুৱাব ওলাইছোঁ আহক ডলে যাওঁ আমি প্ৰথমে আমি এড ইনষ্ট্ৰুমেণ্ট ট্ৰেকত Swarplug লোড কৰিছোঁ এই Swarplugত আপুনি দেখা পাব যে ইয়াতে বিহু ঢোল বুলি প্ৰিসেটছ আছে বিহু ঢোলৰ তো ক্লিক কৰিব এতিয়া টেম্পোটো মই সেট কৰা আছে 90 টেম্পো লৈছো এতিয়া যাৰ মিডি কিবোৰ্ড আছে তেওঁলোকৰ কাৰণে তো সুবিধাই প্লে কৰি পেলাই আমি অতি সোনকালে আমি এটা প্যাটাৰ্ন বনাব পাৰোঁ কিন্তু যাৰ যি সকলৰ নাই মিডি কিবোৰ্ড তেওঁলোকে ড্ৰ কৰি বা আকি তেওঁলোকে এটা প্যাটাৰ্ন বনাব পাৰে ইয়াত দেখিছে ড্ৰ কৰিলে আৰু নহয় বা শৰ্টকাট এটা ইউজ কৰিব পাৰে কিবোৰ্ডত অল্টাৰ টিপিলে ইটো ড্ৰ হৈ যায় এতিয়া আহক আমি প্যাটাৰ্ন এটা বনাইছো ঢোলৰ বঢ়াই দিছো একদম যেতে দলিয়াই যে আমাৰ ষ্টুডিঅ'ত যেতে বজাই যে সেইটো নিচিনা একেবাৰে নহয় টোনটো কিন্তু আমাৰ VST দিব নোৱাৰে কিন্তু আমি মেনেজ কৰিব পাৰোঁ আজি সেইটো আপোনালোকক দেখাইছো মই এটা প্যাটাৰ্ন বনাই লৈছো ঢোলৰ আৰু আপোনালোকে ইচ্ছা কৰিলে ইয়াতে আৰু ভেৰিয়েচন দি পেলাই কৰিব পাৰে মই জাস্ট আপোনালোকক আইডিয়া এটা দিছো যে কেনেকৈ আমি VSTৰ জৰিয়তে এটা ঢোলৰ প্যাটাৰ্ন বনাব পাৰোঁ ইয়াতে মই এন্ডিং কৰিছো এইখিনি জায়গা
এণ্ডিং কৰি দিছোঁ 4টা বাৰত এতিয়া মই ইয়াতে এখন শুনিব ভাল লাগিব কাৰণে তাল এখন এড কৰিছোঁ এইটোৱে লৈছোঁ তাল এতিয়া এই তালখিনিক আমি টেম্পত আনিব লাগিব ঠিক আছে এই মিডিটো আমি ৰেন্ডাৰ কৰি পেলাই তাক ৱেভলৈ লৈ আনিছোঁ আৰু ৱেভলৈ কি আনিছোঁ এই কথাটো মই আগৰ ভিডিঅ'ত কৈছোঁ যে এই কাৰণে ৱেভলৈ ৱেভ ফৰ্মেটলৈ এই কাৰণে আনিব লাগে যাতে এই মিডিটো যদি আমি বেলেগ ষ্টুডিঅ'টো লৈ যাওঁ তেতিয়া তেওঁলোকৰ তাতে এই স্বৰপ্লাগটো নাথাকাৰ যদি নাথাকে তেতিয়াহ'লে এই ঢোলৰ যোনটো সাউন্ড আছে বা ঢোলৰ যোনটো আমি ঢোল বুলি লগাইছোঁ সেই ঢোলটো আমি নাপাম কাৰণ কিয় তেওঁলোকৰ তাতে এই স্বৰপ্লাগটো নাই সো স্বৰপ্লাগটো নাই কাৰণে তেওঁলোকে এই ঢোলৰ টোনটো শুনা নাপাব যদি আমি এটো ৰেন্ডাৰ কৰি পেলাই এটা ৱেভত লৈ যাওঁ তেতিয়াহ'লে হেতু পাৰ্মানেন্ট ফিক্স হৈ থাকিব যেটো ঢোলৰ সাউন্ড আছে ইয়াতে হেতু ফিক্স হৈ থাকিব আৰু তাত তেতিয়া কোনো মিডি বা তেওঁলোকে VST লগৰ প্ৰয়োজন নাথাকে গতিকে সেইকাৰণে আমি এইটো ৱেভলৈ লৈ যাওঁ ঠিক আছে এইটো আমি ৱেভলৈ আনি ললোঁ এইটো এটা ঢোলৰ পেটাৰ্ণ জাস্ট আইডিয়া দিলোঁ আপোনালোকক যে কেনেকৈ আমি VST ইউজ কৰি পেলাই ঢোল এটা আমি মেনেজ কৰিব পাৰোঁ বা বনাব পাৰোঁ এটা ঢোলৰ পেটাৰ্ণ আমি বনাব পাৰোঁ আৰু ইচ্ছা কৰিলে ইয়াতে আপোনালোকে তাল লগালে বা গগনাও আপোনালোকে লগাব পাৰে মই এটা গগনা লগাই পেলাই শুনাইছোঁ আপোনালোকক এইটো ভাল লাগিছে তালখন যেনেকৈ আমি টেম্পত 90 টেম্পত আমি লৈ আনিলোঁ ঠিক তেনেকৈ গগনাখন আমি তেনেকৈ 90 টেম্পত আমি লৈ আনিম বেছি স্লো হৈছে ওকে ঠিক আছে আমি গোটেই ট্ৰেকটোত এতিয়া গগনাটো এড কৰিম এটা শুনি চাব কিমান ভাল লাগে
নিশ্চয় আপোনালোকে গম পালে যে VST ইউজ কৰি পেলাই কেনেকৈ ঢোলৰ পেটাৰ্ণ এটা বনাব পাৰি আৰু ইয়াতে আপোনালোকে ভেৰিয়েশ্যন দিব চেষ্টা কৰিব মই জাষ্ট এটা আইডিয়াহে আপোনালোকক দিলোঁ যে কেনেকৈ আমি VST ইউজ কৰি পেলাই এটা ঢোল বনাব পাৰোঁ আৰু ইয়াৰ লগত তাল গগনা এই দুটা যদি এড কৰে আৰু ভাল লাগিব গতিকে আজিলৈ ইমানেই আছিলে